উৎকট গরমে দহিছে মহানগরবাসীক একাংশ অভিযন্তাৰ হিতাপ নিয়ন্ত্ৰিত কোঠাত কেৱল আৰাম অৱশেষত এই সকল বিষয়ৰ সুখৰ নিদ্ৰা আহ কি যে আৰাম হয় ৰাজ্যৰ আন্তঃগাঁথনি উন্নয়নৰ ওপৰত শুক্ৰবাৰে লাখ লাখ টকা ব্যয় সাপেক্ষে খানাপাৰা প্ৰশাসনিক মহাবিদ্যালয়ত ঠিকাদাৰ আৰু অভিযন্তাসকলৰ মাজত অনুষ্ঠিত হ'ল গুৰুত্বপূৰ্ণ আলোচনা চক্ৰ কিন্তু অভিযন্তাসকলক চাওক মুখ্যমন্ত্ৰী গড়কাপ্তানি মন্ত্ৰী অথবা অন্যান্য মন্ত্ৰীৰ লগতে শীৰ্ষ বিষয়াৰ কথা শুনাৰ বিপৰীতে সুখৰ নিদ্ৰাত থকা দেখা গ'ল মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰকল্প মন্ত্ৰী তথা গড়কাপ্তানি জলসিঞ্চন জলসম্পদৰ শীৰ্ষ বিষয়াসকলক পিছত আৰাম ফৰমাইজ কৰি চাহ মিঠাই সোৱাদ ল'লে নিদ্ৰাত থকা এইসকল অভিযন্তা বিষয়াসকলে ৰাজ্যখনৰ উন্নয়নৰ বাবে লাখ লাখ টকা ব্যয় কৰি যদি এনেকৈ অনুষ্ঠিত কৰা সভাত অভিযন্তাই টোপনিয়াই থাকে তেনেহ'লে এয়া সঁচা অৰ্থত উন্নয়নৰ নবুনানে ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপৰ সহযোগত অনিমেষ নাথৰ ৰিপৰ্ট আসাম টকছ।